ধনী মানুহৰ বোৱাৰী হৈ পাছত যদি এটাৰ ঠাইত দুটা হৈ ঘৰলৈ উভতি আহে তেতিয়া কিন্তু মই দায়িত্ব ল'বলৈ নাই। সেই কথাটোকে এতিয়া গৈ কৈ আহোঁগৈ। তোমাৰ মনত যে এনেকুৱা কিছুমান লেতেৰা কথা সোমাই থাকিব পাৰে মই ভবাই নাছিলো। মই মন্দিৰলৈ যাওঁ বুলি ভাবিছো জেঠাই। অ' হয় নেকি? আমাৰ জীৱনলৈ যিমানে বিপদ নাহক, আমাৰ সেই শান্তি স্থান ভগৱানেই।